হেল্ল' গাইজ, মই প্ৰিয়ংকা বৰবৰাই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই লৈ আছোঁ আপোনালোকৰ ওচৰত এটা নতুন ব্লগ। আজি মোৰ মনটো একেবাৰে ভাল নহয় আৰু ইয়াৰো ভাল নহয়, কাৰণটো কেলৈ আগলৈ আপোনালোকক কৈ আছোঁ, চাই থাকক ভিডিঅ'টো। আপোনালোকক এটা বস্তু দেখাওঁ, তাক এনেকৈ হাত দিলেই সি কঁপি যায়, বাৰে বাৰে টোপনিও ভাঙি যায়, চক খাই যায়। চাব এইয়া এনেকৈ চক খাই যায়, সি কেলৈ এনেকুৱা কৰে বাৰু অকণমান জনাবচোন কেনেকৈ কমিব, বাৰে বাৰে উঠি যায় বেচেৰাটো। এতিয়া আমি গৈ আছোঁ আমাৰ তিনিচুকীয়াৰে এডোখৰ জেগা, হেৰি চিপ্ৰিয়া বাণী কংগ্ৰেছ কলনী। তাতে মানে আজি ইয়াৰ ৰিহানৰ হেৰি বেজী দিয়া হ'ব, আঢ়ৈমহীয়া বেজীটো। আৰু এই বেজীটো আগৰবাৰ আগৰ ডেৰমাহত যেতিয়া দিছিলে ইমানেই কান্দিছিলে। আৰু এইটো এটা বতৰৰ পৰা আপোনালোকৰ অহা টাইমত দেখুৱাম, বহুত ধুনীয়া মন্দিৰ হয়, লাম ঠাকুৰ মন্দিৰ হয়, আৰু দেখুৱাম বাৰু আপোনালোকক। আজি বহুত ভয় লাগিছে কাৰণ আগৰবাৰ বহুত বেছিকৈ কান্দিছিলে আৰু গোটেই ৰাতি জ্বৰ উঠিছিলে, এইটো চবৰে হয়। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকোঁ, মুখতে ৰদটো পৰিছে। মই আপোনালোকক দেখুৱাম বাৰু জেগাডোখৰ, যদি পাৰোঁ নাৰ্ছ বাইদেউৰ লগত চিনাকি কৰাই দিম। পাই গ'লোঁ আমি অংগনবাড়ী চেণ্টাৰ। বাবানুক বেজী দিয়া আনিলোঁ, মানে সি বেজীটোতে বেছি নাকাঢ়িলে কিন্তু শুই আছিলে, শোৱাৰ পৰা উঠাবলৈ বহুত দিগদাৰ হ'ল। আৰু শুৱাই থকা টাইমতো বেজী দিব নোৱাৰে কাৰণ চক খোৱাৰ চান্স থাকে, সেইটো কাৰণে এতিয়া এই শুই থাকিলে বেচেৰা। এইটো চক মোৰ পুতলাটো শুই থাকিলে, এতিয়া শুই আছে আৰু। আৰু আমি এতিয়া গৈ আছোঁ ঘৰলৈ, ঘৰত গৈ মাহঁতক কৈ আহিছোঁ যে আজি চব ৰেডি হৈ থাকিব লাগিব পূৰা কান্দিব বুলি। আমি ঘৰলৈ গৈ আছোঁ, ঘৰলৈ গৈ আকৌ আপোনালোকক লগ পাই এয়া আমি এতিয়া তিনকুণীয়া ওচৰত আহিলোঁ আৰু এই তামোলৰ দোকানখনত আমি তামোল লওঁ, গোটা তামোল, কটা তামোল বহুত দাম হৈ গৈছে, সেইকাৰণে ইয়াতে তামোল লৈ লৈছে হাজবেণ্ডে। আৰু এইফালে দেখিছেনে কেনেকৈ লৈছে, আৰু এইফালে দেখক কিমান ভিৰ, আমাৰ মানে ইয়াত ভিৰ ইমান বাঢ়িছে, দেখিছে কেনেকৈ ভিৰ। আৰু এইফালে মই আপোনাৰ পুষ্কিয়াত ৰ'দ, আৰু আজিকালি এইটোৱেই নতুন ঠং শিকিছে হাত খাবলৈ, যিমান খালেও গৈ গৈ হাতখন খাই থাকে, হাতে খাই ভাল পায়, অঁতৰাই দিলেও কান্দে খুব। এতিয়া আমি ফিল্ড পাই গ'লোঁ, এইখন আমাৰ বিহু ফিল্ড, ইয়াতে আমাৰ বিহু হয়। আৰু এইখন হৈছে মই পঢ়া স্কুলখন, ইয়াতে মই শিক্ষা গ্ৰহণ কৰিছিলোঁ। আৰু এইখন এইটো হৈছে এটা কিতাপৰ প্ৰেছ আছিলে আগতে, ইয়াতে কিতাপ চিতাপ প্ৰেছ কৰা হৈছিলে। তাৰপিছত আৰু এইটোৱে আমাৰ ঘৰৰ ওচৰৰ হয় এইডোখৰ। আৰু এইফালে এটা মন্দিৰ পাম, এতিয়া আপোনালোকক দেখাই দিম মই মন্দিৰটো। এইটো এই ৰঙা গেটখন দেখিছেনে, এইটো হৈছে মন্দিৰ, আকাশীয়া ৰঙৰ এইটো মন্দিৰটো, কালী মন্দিৰ হয়, ইয়াত দুৰ্গা পূজাও কৰে। আকাশীয়া ৰঙৰ ঘৰটো এইটো হৈছে হল, ইয়াতে আমি ৰিহানৰ অন্নবসন কৰিম বুলি ভাবিছোঁ। আৰু তাৰপিছতে ঘৰ পাই গ'লোঁ এতিয়া আমি, আৰু এয়া দিদিয়ে গেট খুলি দিছে, চাব দেই দিদিক এটা গিফ্ট দিম, জানেনে কি গিফ্টটো, গিফ্টটো বাৰু আন্দাজত কওকচোন, আপোনালোকে ভাবকচোন, ক'বতো নোৱাৰিব। এয়া চাব দেই, এয়া এয়া মাংস আৰু মাছ নহয়, এয়া হৈছে তামোল, আমি লৈ আহিছোঁ, দিদিয়ে পটাপট কাটি দিব পাৰে কাৰণে দিদিকে দি দিওঁ আমি তামোলখিনি কাটিবলৈ, খুব খৰ হয় তাৰ হাতখন। আৰু আমি এতিয়া ঘৰ পাই গৈছোঁহি, আগলৈ চাই থাকোঁ। গতিকে ফ্ৰেণ্ডছসকল, মই এতিয়া আহিলোঁ বাবানুক বেজী দিয়া আঢ়ৈমহীয়া বেজীটো, আৰু তাৰ নেক্সট বেজীটো এইটো মাহত আছে, মানে চাৰে তিনি মাহত, তাৰপাছত নাই, তাৰপিছত ডাইৰেক্ট ন মাহত আছে। আৰু এতিয়া সি চাব দেই কি কৰি আছে, এবাৰ ৰ'ব মই দেখুৱাইছোঁ, মোৰ এতিয়াই হাঁহি ওলাইছে আৰু পিছত বহুত ভয় লাগিছে কাৰণ ৰাতি তাৰ বহুত বেছিকৈ জ্বৰ উঠে আৰু বহুত চিঞৰ বাখৰ কৰি ৰ'বটৰ নিচিনা কান্দে, মানে মই পাৰিলে আপোনালোকক দেখুৱাম, মানে তথাপিও চিঞৰণিটো কাৰণ গালি খাই যাব পাৰোঁ, তো ল'ৰা ইমান কান্দিছে তই ভিডিঅ' বনোৱাত ব্যস্ত বুলি, গতিকে মই এনেই তাক দেখাইছোঁ। এতিয়া বেছি আহি বেজীটো দি আহিলে, দুঘণ্টা গ'ল আৰু, তথাপিও সি খেলি আছে, এতিয়া বিষটো উকোৱা নাই। আমি তাক গানটো গাই দিছোঁ, সি ভৰি হাতকেইটা লৰাবলৈ চেষ্টা কৰিছে, এয়া দেখিছে, এয়া তাৰমানে এতিয়া বিষোৱা নাই আৰু দেই, লাহেকৈ বিষাব আৰু, ধৰক খেলি আছে সি, এয়া বাহু ভৰি ভৰি। ভাত বাঢ়িছে, মায়ে ভাত চাত খাই লৈছোঁ, ভাত চাত খাই আকৌ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো। বলকচোন ভাতত আজি কি বনিছে দেখাওঁ, চিম্পল দেই, আগতেই কৈছোঁ আৰু, ভাত ভাত আৰু কেঁচা চানা তৰকাৰী আৰু পানী, আৰু অমিতা দিয়া দাইল হয় আৰু কণী তৰকাৰী। আপোনালোকক যেতিয়াই দেখুৱাওঁ তেতিয়া কণী তৰকাৰীয়ে বনোৱা হয়, আমাৰ ঘৰত বহুত খোৱা হয় কণী তৰকাৰীটো। এয়া মোৰ আৰু মোৰ হাজবেণ্ডৰ, খাই লৈছোঁ দেই আমি ভাতখিনি। বাবানো ধুনীয়াকৈ খেলি আছে এতিয়া, আৰু মই এতিয়া আমি অকণ বাহিৰলৈ এনেই ওলাইছোঁ, ভাত খালোঁ, তামোল এখনো খাই ল'লোঁ, খাই অকণ বাহিৰত ওলাইছোঁ, ভাবিছোঁ আপোনালোকৰ লগত অকণমান কথা পাতোঁ বুলি।
কথা পাতো মানে কি এনে এনে আপোনাক মই এটা ফুটেজ দেখাম আৰু আমাৰ বাৰীত মানে কি কি ফল লাগিছে। শেৱালি জোপা আছিলে, সেইজোপা কাটি দিলে। এদিন মই এটা ব্লগ বনাম আমাৰ বাৰীখন লৈ কিনে, যে কি কি আছে কি কি নাই, আৰু দেউতাহঁতি মানে গোবৰ চোবৰ শুকুৱাইছে এতিয়া দিছে, সেইখিনিও দিম আপোনালোকক। সেইটো আমাৰ পুৰণা ঘৰটো, মেইন ঘাই ঘৰ। ইফালে এইটো এদিন এটা ফুটেজে ওলাইছে, হোম টুৰ কৰিম দেই গোটেই ঘৰটোক লৈ। খালি অকণমান কাম চলি আছে কাৰণে ৰখি দিছোঁ, পিছত কৰিম আৰু দেই হোম টুৰ। সেইখন আমাৰ গেট। পিছত আৰু কি, আপোনালোকে দেৱালী, দেৱালীৰ ওপৰত এটা ব্লগ বনাম বাৰু দেই। দেৱালীত মানে কি কি ডেকৰেশ্যন কৰিম আমি, ডেকৰেশ্যন কি লাইট লগাম আৰু চিম্পুলকৈ, আৰু চাকি দিম। বেলেগটো একো কৰা নহ'ব চাগে এবাৰ, কাৰণ ইমান পূজাবিলাকো পতা নাই। আজি গৈছিলোঁ মন্দিৰৰ ফালে, মন্দিৰত পতাই নাই পূজা, মানে পেণ্ডেল সৰুকৈ চাগে পাতিব, সেইকাৰণে আমিও ইমান হেৰি নহওঁ, পিছত লগ পাই আছোঁ। এয়া আমাৰ বাহিৰৰ পৰিৱেশটো দেখিছেনে, ইমান ধুনীয়া ৰ'দ দি আছে, সেইকাৰণে অকণমান আপোনালোকক দেখাই ল'লোঁ। এজনী মই ইয়াক অকণমান ফুৰাই লৈছোঁ, আৰু এয়া চাওক আমাৰ নাৰিকল গছ, ইমান নাৰিকল লাগিছে। কিন্তু কেৰ্কেটুৱাই আগতেই শৰাই দিয়ে নাৰিকলবোৰ গোটা হোৱাৰ আগত, কিন্তু এইবাৰ অকণমান লাগিছে আৰু, কালি এটা সৰিলেও এইটো দেখাম বুলি ভাবিছিলোঁ আপোনালোকক। আৰু এইফালে আমাৰ এইটো দেখিছেনে জুনু, এইটো আমাৰ, আৰু এইফালে ফুল। এইফালে বাৰীলৈ গৈছোঁ আপোনালোকক দেখুৱাওঁ, আমাৰ মানে অমিতাও লাগিছে কেইটামান, এনেই গছজোপা দিয়া হৈছিলে তথাপি, আৰু এইবোৰ আমাৰ খুৰাহঁতি লগাই আছে পুলি, আপোনালোকক পিছত এটা ভিডিঅ' বনাম। এইকেইটা অমিতাকেইটা, এইকেইটা লাগিছে আৰু এইবোৰ, এইখিনিৰ ওপৰত এটা ভিডিঅ' বনাম বিতংকৈ, আৰু অকণ আপোনালোকক দেখুৱাই লওঁ, দেখুৱাম বুলি ভাবি আছিলোঁ মই মনতে। এইখিনি নয়নতৰা ফুল, এইখিনি বিষয়ে মানে ভালকেইটা বনাম দেই। আৰু এইটো আমাৰ বেল গছ, ইয়াত বেল আমি পূজা কৰোঁ শিৱ পূজা। আৰু এইফালে আছে অমিত কি আম গছ, তেজপাতৰ গছ, সেইবোৰ দেখুৱাম বাৰু আপোনালোকক পিছত। আপোনালোকক এটা বস্তু দেখুৱাওঁ দেই, এখন দেখিছে, এখন কি হয় জানে নাই, এখন পাণডলা, পাণডলা হয়, পাণডলা মানে দোকানবিলাকৰ আগত যে পাণ ঘুমটিবিলাকত থয় যে, এখন মই ভাড়াত দিওঁ, ভাড়াত এক্সট্ৰা ইনকাম আৰু মোৰ এক্সট্ৰা ইনকাম, ভাড়া দিওঁ। এতিয়া আকৌ ঘূৰাই লৈ আহিলোঁ ভাড়া কম দিছে বুলি, এতিয়া নিব আৰু মানুহে, ভাড়াটো কিমান দিওঁ নকওঁ আৰু, আপোনালোকে আন্দাজ লগাই লওক। এক্সট্ৰা ইনকাম লিপষ্টিক দুটা কিনিবলৈ হয় আৰু, এখন ভাড়া দিম আৰু, আকৌ দিম মানে, এতিয়া ভাড়াত দিম বুলি ভাবিছোঁ আৰু দি। আপোনালোকক পিছত পাৰিলে দেখুৱাম, মানে সেই এতিয়া দেখুৱাবলৈ দিগদাৰ হৈছে, মানে উঠিলে বহুত কান্দিব আকৌ, সেইকাৰণে মই দেখাব পৰা নাই, পিছত উঠিলে দেখাম। এতিয়া শুই আছে, সেইকাৰণে মই কৈ লৈছোঁ যাওঁ, ভিডিঅ'টো ছুটিয়ে হ'ব পাৰে, তথাপিও যিমানখিনি পাৰোঁ সিমানখিনি ৰেকৰ্ড কৰিছোঁ। আৰু গোটেই কান্দে আৰু গোটেই ঘৰৰ মানুহ গোট খুৱাই যায়, বহুত মানে বেয়া লাগে আৰু, সৰু ল'ৰা ছোৱালী কাইলৈতো এনেও বেয়া লাগে। এতিয়া চাহ খাই লওঁ, চাহ খাই আকৌ লগ পাই আছোঁ আপোনালোকক। এয়া চাহ খাব লৈছোঁ অকণমান গধূলি, চাহ কাপ, চাহ বিস্কুট, চিম্পুল আৰু চাহ বিস্কুট। আৰু এইফালে মগতে মই ঠাণ্ডা পানী কপাহী কাপোৰ এখনত তিয়াই থৈছোঁ তাৰ ভৰি ঠেক দিবলৈ কাৰণে। আৰু এইফালে চাওক বেটাটো শুই আছে এনেকৈ, এতিয়ালৈকে কন্দা কাটা নাই আৰু। আৰু ঘৰৰ পাণ, এইখিনি ঘৰৰ পাণ হয়, ইমান ধুনীয়া দেখিছেনে, পাণখিনি বৰ ভাল লাগিছে, সৰুকৈ হ'লেও গছজোপা ধুনীয়াকৈ পাণ সম্পূৰ্ণ গোটা গোটাকৈ হৈছে। আৰু সেইকাৰণে আপোনালোকক দেখাবলৈ ফটোখিনি মাৰি থ'লোঁ, বাহিৰৰ পৰা তামোল কিনি আনে আৰু ঘৰৰে পাণ। আৰু এইটো বাবানো এনেকৈ হৈ আছে, আমি যে তাৰ ভৰিৰ ওপৰত গাৰু দুটাত ভৰিখন দি ওপৰত শকত গাৰুতে দিছোঁ, সি অঁকৰা লাগিলে দেখিলেনে, বহুতেই ভাবি আছে মোৰ হ'ল কি, চেলাউৰীকেইডাল দেখিছেনে কেনেকুৱা কৰি আছে, হাঁহো হাঁহো হৈছে, কিন্তু বেচাটো হাঁহিব পৰা নাই আৰু, সেই এনেকেই বহুতে আমালৈ চাই ৰখি আছে। গতিকে সখীসকল, আজি ভিডিঅ'টো ইয়াতে শেষ কৰিবলৈ ওলাইছোঁ, যিহেতু বেটাৰ গাটো খুবেই বেয়া হৈছে আৰু সি কান্দি আছে, সেইকাৰণে মই ভালকৈ কৰিব নোৱাৰিলোঁ এইটো, তথাপিও বেচাই মোক বহুত ছাপৰ্ট কৰিছে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তাহলে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব দেই, আৰু ভালকৈ দিব নোৱাৰাৰ কাৰণে বেয়া নাপাব, আগলৈ ভালকৈ দিবলৈ চেষ্টা কৰিম। থেংক ইউ আৰু গুড নাইট, বাই বাই। সেইটো মোৰ বাবাটো দেখিছেনে, এনেকৈ মোক আগবাঢ়ি যোৱাত সহায় কৰিব দেই, থেংক ইউ।